হাই, আজি আকৌ আহিলোঁ। হেৰি, আজি এটা ৰেচিপি কথা মই প্ৰায়ে কৈ আছিলোঁ আৰু আমাৰ অসমীয়াত কথা এষাৰ আছে, হাঁহে বাঁহে বুলি যে কয়। সেই হাঁহে বাঁহেনো কি আচলতে, সেইটো এটা দেখুৱাম। এই ডিছটো মই বনাই আছিলোঁ, বহুদিনৰ আগৰ পৰা মই বনাই আছোঁ আৰু বাহিৰ হাঁহ মই ইয়াতকৈ ভাল মই ৰেচিপি আজিলৈকে পোৱা নাই হাঁহৰ লগত। মানে ইমানেই টেষ্ট হয়, আপোনাৰ হাঁহৰ মাংসতকৈ বাঁহৰ টুকুৰাবোৰ খাই পেলাই বেছি ভাল লাগে। এইটো বাঁহ গাজ আপুনি সৰু টুকুৰা টুকুৰকৈ কাটিব লাগে, কটাৰ পিছত আপুনি মিলাব লাগে, মিলাই বনাব লাগে। বনোৱা প্ৰচিডিঅ'ৰটো মই দেখাওঁ আৰু আজি এটা ভাল খবৰ, আজি অংকিতাই বনাব গোটেইখিনি। চ' মই ভিডিঅ' কৰিম আজি। তাৰ কাৰণে আমাৰ বস্তু লাগে, একচুৱেলি ইয়াতে আছে, দেখুৱাইছোঁ। এই বাঁহৰ গাজখিনি এনেকৈ টুকুৰা টুকুৰকৈ কাটি থোৱা আছে, ইমানখিনি নালাগে, আমি কমাই দিম। হাঁহৰ মাংস আছে, পিঁয়াজ অলপ ৰুকি থোৱা আছে আৰু অলপ মিহি মিহিকৈ কটা আছে, আলু আছে, আদা নহৰু পেষ্ট, জিৰা গুড়ি, জালুক গুড়ি, শুকান জলকীয়া, তেজপাত আৰু বাকীখিনি নিমখ মিঠাতেল এইখিনি আছে। এতিয়া আৰম্ভ কৰোঁ, কৰি পেলাই মই আহি আছোঁ, আপোনালোকক গোটেইখিনি ডিটেইলছ দেখুৱাম। আৰু আপোনালোকে এইটো এনেকুৱা নহয় যে বিৰাট টান, তেনেকুৱা নহয়। বাঁহ গাজ বজাৰত কিনিবলৈ পায়, আপোনাৰ কাকৰ বাঁহৰ হ'লে খুব ভাল, যিটো আপোনাৰ গোল গোল ডাঙৰ ডাঙৰ আপোনাৰ পাহাৰীয়া গছৰ হেৰি পায়, তাক টুকুৰা টুকুৰকৈ কাটি ল'ব। আৰু পাৰিলে এনেকুৱা এইবোৰ টুকুৰা টুকুৰকৈ কটাৰ পিছত আপুনি এটা বৈয়ামত পানী ৰাখি গৰম পানী অলপ থৈ বনাই তাত দুচামুচ নিমখ দি গোটেই বাঁহখিনি আধা ঘণ্টামানৰ কাৰণে থৈ দিব। তাত তিতিকি যিটো ভাৱ হয় সেই ভাৱটো নাইকিয়া হৈ যায়। আৰু প্ৰচিডিঅ'ৰ বাকী গোটেই ঘৰত থকা বস্তুখিনি, জিৰা গুড়ি থাকেই, জালুক গুড়ি থাকেই, তাৰপিছত আপোনাৰ আদা নহৰু থাকে, শুকান জলকীয়া, তেজপাত, তাৰপিছত পিঁয়াজ, আলু, একদম নৰ্মেল। ইয়াত আৰু বেলেগ কোনো ধৰণৰ কথা নাই। ঠিক আছে, মই আপোনালোকক দেখুৱাই আছোঁ। এই আমি আৰম্ভ কৰিলোঁ। এতিয়া কেৰাহীত তেল দিয়া হৈ গ'ল, তো তেলখিনি গৰম হ'ল, তাত শুকান জলকীয়াখিনি দি দিয়া হ'ল। আৰু এইখিনি দিয়াৰ লগে লগে মাংসখিনি তেলতে দি দিয়ে গোটেইখিনি। সেইখিনি পিছত দি দিব লাগিব, জুইখিনি ভাল হ'ব। এইখিনি অলপ ফ্ৰাই হওক, ফ্ৰাই হোৱাৰ পিছত মই পিছৰখিনি আকৌ আপোনালোকক দেখুৱাই আছোঁ। এইখিনি এই হাঁহখিনিৰ পৰা এতিয়া লাহে লাহে পানীখিনি কমিছে আৰু তেলবোৰ লাহে লাহে ওলাইছে, বৰ তেল আছিলে হাঁহটোত। ইয়াত অলৰেডি নিমখ দিয়া হৈ গ'ল, এতিয়া ইয়াত জিৰা গুড়ি, জালুক গুড়ি বচ দিয়া হৈ গ'ল। আমাৰ টিকি আছে দেই, নিয়া হাই। আজি হাঁহ খাবা নাই, মন আছে নাই? আজি তুমি কি গিফ্ট পালা দেখুৱাই দিয়া, হাতত কি হয়, কেনেকুৱা লাগিলে চা চলাইনটো? ভাল লাগিলে, মানুহক হাই কৈ দিয়া বাৰু। এতিয়া আদা নহৰু পেষ্টখিনি দি দিয়া হ'ল। এতিয়া একদম সহজ, আপোনালোকে প্ৰচিডিঅ'ৰকেইটা চাই লওক, এইবোৰ নিজে মিলাই মিলাই দি থাকিলেই হ'ল। কালাৰ কিন্তু মজা হৈছে দেই, কালাৰটো দেখিয়ে ভাল লাগে। আৰু হাঁহটো কেঁচাটোলে দি দিয়াৰ পিছত, মানে পিঁয়াজ নিদিয়াকৈ হাঁহটো যেতিয়া মাংসটো তেলত দি দিয়ে, তাৰ যিটো গোন্ধ ওলাই নহয়, বৰ আল্টিমেট গোন্ধ এটা ওলায়, মানে মুখা মুখা কৰি যায়গৈ, বৰ মজা লাগে। আৰু অকণমান দেৰি এইখিনি সিজি লওক, তাৰপিছত মই আকৌ আহি আছোঁ। ধুনীয়াকৈ বস্তুবোৰ এতিয়া ফ্ৰাই হৈ গ'ল, আপোনালোকে দেখিছে নাই, কালাৰ দেখিছে নাই, খাওঁ খাওঁ লাগি গৈছে নাই, একদম এইটোকে চোবা চোবা লাগি গৈছে। এতিয়া ইয়াত পিঁয়াজ দিয়া হ'ব, দুইখিনি পিঁয়াজ দি দিয়া হ'ল। নিয়া খাবা নাই আজি, আজি নালাগে, তুমি খাব, খাবা বঢ়িয়া।
কালাৰটো ক্লাছ হৈছে কিন্তু দেই, বঢ়িয়া হৈছে। এতিয়া অলপ পিঁয়াজটো ভাজক, তাৰপিছত মই আকৌ আহি আছোঁ। চাওক কি ধুনীয়াকৈ পিঁয়াজ চিয়াজবোৰ গলিছে ইয়াত। আপোনাৰ কালাৰটো দেখিছে নাই, এতিয়ালৈকে হালধি দিয়া নাই দেই, হালধি দিবহে অলপ দেৰিকৈ। এতিয়া বাঁহগাজখিনি দিব, গোটেইখিনি নিদিয়া অলপ দিব। আৰু অকণমান দি দিয়া নেকি, চলাইট দিয়া, বা এইটোহে খাই বেছি ভাল লাগে। বছ বঢ়িয়া। দেখিছে না একদম সহজ পদ্ধতিটো, এনেই হাঁহ মাংস বনাওঁতে যিমান টান লাগে এইটো সিমান সহজ। এইখিনি অলপ সিজক এতিয়া, তাৰপিছত মই আপোনাক দেখুৱাইছোঁ হালধি দিয়াৰ আগে আগে। মানে এই আইটেমটো খাবৰ কাৰণে মানে জিভাৰ পানী ওলাই যায়, মই কৈছোঁ নহয়, সঁচাকৈ হাঁহটো অলপ তেলীয়া হাঁহ হ'ব লাগে। আপোনালোকে চাওকচোন কালাৰটো চাওক এবাৰ। হ'ব মই আহি আছোঁ ৰ'ব। এয়া চাওক কি ধুনীয়া ফ্ৰাই হৈছে ন, এনেও অংকিতাৰ হাতত এই মানে আইটেমটোৰ টেষ্টটোৱে মানে অনন্য আৰু, বিৰাট বেছি ভাল লাগে খাই। এইটো পৰা হ'লে আপোনালোককো অলপ অলপ খোৱালোহেঁতেন, কিন্তু এতিয়া ধৰক মই ফটোখনৰ বাহিৰে বেলেগ দিব নোৱাৰোঁ যে, সেইকাৰণে অলপ বেয়া লাগে আৰু। কিন্তু আপোনালোকে এবাৰ ট্ৰাই কৰি চাব দেই, এই বস্তুটো বৰ সহজ, বিৰাট ভাল লাগে খাই। এতিয়া হালধি দিব ইয়াত, এতিয়াহে আহিব তাৰ কালাৰ। অংকিতাৰ পৰা কিন্তু বহুত বনোৱা বনাবলৈ শিকিলোঁ মই, অসমীয়া ডিছ কিছুমান ইমান ধুনীয়া বনায় তাই, এইবোৰ বহুত শিকিবলগীয়া আছে, মই শিকিলোঁ বহুত। এইটো কিন্তু বনাবলৈ বৰ সহজ দেই, বিৰাট ভাল বনাবলৈ। কেনেকুৱা লাগিছে কালাৰটো আপোনালোকে কওকচোন, ভাল লাগিছে ন? ইয়াত এতিয়া মাংসতকৈ বেছি ভাল লাগে বাঁহৰ গাছটো পৰা মানে চুবাইছোঁ, এনেকুৱা মজা লাগে। মই আপোনালোকক এই কথাটো কৈছোঁ নহয়, যিদিনা আপোনালোকে বনাব সেইদিনা আপোনালোকে খাই যাব, আল্টিমেট ফিল এটা আহে, মই কৈছোঁ নহয়, কোনো কালেও ভবা নাছিল যে বাঁহে হাঁহে খাই ইমান ভাল লাগে বুলি। অ'কে মই আহি আছোঁ একদম ফিনিচিঙত, মই আকৌ দেখুৱাই আছোঁ ৰ'ব। এইখিনি অলপ দেৰি সিজি লওক, মই আকৌ আহি দেখুৱাই আছোঁ। এয়া আমাৰ গোটেইখিনি অলমষ্ট হৈ গ'ল। এবাৰ আপোনালোকে চাওক, সেইখিনি অকণমান পানী দি, অলপ শ্লাইট পানী দিছিলে একাপমান, পানী দি উঠল, এতিয়া পানীটো কমি গ'ল, এয়া এইখিনি গোটেইখিনি গ্ৰেভি হৈ গ'ল। এতিয়া আমি জুইটো নুমুৱাই দিম আৰু, আৰু ইয়াত একোৱেই দিব নালাগে, একদম বৰ লেটেষ্ট টেষ্ট এটা আহিছে। পানীয়ে এমুং বা একাপ বা দুকাপ দি পেলাই কম জুইত অলপ দেৰি উতলাই পেলাই মাংসটো সিজা সিজালৈকে থৈ দিলে এইটো আহি যায়। সেইখিনি চাওক, মানে আজি আৰু কেনেকুৱা খাম আৰু, আজি মাংস সঁচাকৈ বৰ ধুনীয়া হৈছে দেখিবলৈ, মোৰ বিৰাট ভাল লাগিছে, আৰু টেষ্টটো বিৰাট ভাল হৈছে, মই অলপ টেষ্ট কৰি চালোঁ এতিয়া। এনিৱে আজিলৈ ইমানতে ৰাখিছোঁ হা বনোৱাটো, এই আৰু হৈ গ'ল, এতিয়া জুইটো নুমুৱাই দিম, নুমুৱাই দিয়াৰ পিছত চাব কেনেকুৱা হৈছে। এইখিনি জুইটো আমি নুমুৱাই দিলোঁ, গেছৰ পৰা জুই নুমাই গ'ল। এতিয়া চাওক এইটোৱে হ'ল আপোনাৰ হাঁহে বাঁহে, যিটো আমি সদায় শুনি থাকোঁ, কিছু মজা হৈছে দেখিবলৈ, কালাৰে চালাৰে গোটেইটো বঢ়িয়া হৈছে। এই আজি আপোনালোকক দেখুৱালোঁ হাঁহে বাঁহে, অংকিতাই বনালে, হেৰি অংকিতাই এনেও এই আইটেমটো বৰ ধুনীয়া বনায়, মই অকণমান টেষ্ট কৰি চালোঁ, সঁচাকৈ বিৰাট ভাল হৈছে খাবলৈ। আৰু
আশা করো আপনাদের বনাব, বনাই মোক জানাবো আপনাদের কেনে পালে কেনে নে। একেবারে সহজ রেসিপি, এটা কথা সদায় মনে রাখবে, বাঁহগাজটা যেটা টুকরা টুকরকে কাটিব, অল্প গরম পানি করব, বাঁহগাজখানি ডুবাবেন, তাতে অল্প নিমখ মিলাই বাঁহগাজখানি এঘন্টা মান তিয়াই থাকি, তারপর তাপা টুকি আনব। তারপর আপনাদের বনার প্রসিডিওরটা সেম এই মতে করব, তো আপনার বাঁহগাজের তিতিকিটো না থাকে আর বিয়াতেই হওয়া হয়। এনে আপনারা ভালকে থাকব, করোনা কাল সকলে সুখত থাকব, আর নো কি কম, সাবধানে থাকব। মো আকো আহিম সোনকালে নতুন কিবা এটা রেসিপি লো পেলে। এনে গুড নাইট।